হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ ইনফো অসমৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম ভোটাৰ আইডি ভেৰিফাই সম্পৰ্কীয় এটা অতি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত। যিটো বিষয় হৈছে, আপোনালোকে নিশ্চয় জানে, ভোটাৰ আইডি ভেৰিফাইৰ লাষ্ট ডেট হৈছে 18 নৱেম্বৰ 2019। আৰু যিসকলে এতিয়ালৈকে ভেৰিফাই কৰা নাই, সেইসকলে 18 নৱেম্বৰৰ ভিতৰত আপোনালোকে ভেৰিফাই কৰাব পাৰিব। তো ভেৰিফাই কৰাৰ তিনিটা উপায় আছিল। প্ৰথম উপায়টো হৈছে CSCৰ মাধ্যমত, আপোনাৰ যিটো কমন ছাৰ্ভিছ চেণ্টাৰ আছে তাৰ আণ্ডাৰত আপোনালোকে যিসকলে ভেৰিফাই কৰাইছিলে ঠিকে আছে। ইয়াৰ পিছত হৈছে NBSP যিটো পৰ্টেল আছে সেইটো মাধ্যমত। ইয়াৰ পিছত আৰু এটা হৈছে মোবাইল এপছ, সেইটো হৈছে ভোটাৰ্ছ হেল্পলাইন এপ। তো এই তিনিটা মাধ্যমত আপোনালোকে যিহেতু ভোটাৰ আইডি ভেৰিফাই কৰাইছে, আৰু ভোটাৰ আইডি ভেৰিফাই কৰাৰ পিছত আপোনালোকে এখন একনলেজমেণ্ট ৰিচিপ্ট পাইছে, বা কোনোবাই ভোটাৰ হেল্প হেল্পলাইন এপত কৰিছে চাৰ্টিফিকেট পাইছে। আৰু মই এটা ক'ব বিচাৰিছোঁ কথা, যিটো হৈছে ভোটাৰ্ছ হেল্পলাইন এপত যিসকলে নিজৰ ভোটাৰ আইডি ভেৰিফাই কৰাইছে আৰু ফেমিলি এড কৰিছে, ধৰি লওক এজন মানুহৰ ফেমিলিত আছে 5 ভোটাৰ্ছ, তো সেই ভোটাৰ্ছসকলৰ যেতিয়া এড কৰা হৈছিল, এড কৰাৰ সময়ত সিহঁতৰ এড হৈছে কিন্তু সেইসকলৰ ভেৰিফাই হোৱা নাই, আৰু যিজন হেড অফ দ্য ফেমিলি সেইজনৰ অকলে ভেৰিফাই হৈছে আৰু বাকীসকলৰ ভেৰিফাই হোৱা নাই। তো আপোনালোকে এইটো পৰীক্ষা কৰিবলৈ হ'লে আপোনালোকে NBSP ছাৰ্ভিচ পৰ্টেলত বা আপোনাৰ ওচৰত যিখন CSC চেণ্টাৰ আছে তাত গৈ আপুনি চাব পাৰিব। আৰু যদি আপুনি ভাবে নিজে মোবাইলত কেনেকৈ চেক কৰিব, তো মই এইটো ভিডিঅ'ত দেখুৱাই আছোঁ আপোনালোকক, আপোনালোকে কেনেকৈ ৰেজিষ্টাৰ কৰি পেলাই আপোনালোকে নিজৰ ভোটাৰ আইডিখন ভেৰিফাই হৈছে নে নাই, বা কাৰেকশ্যন কৰিব লগা আছিল সেইটো কাৰেকশ্যন হৈছে নে নাই আপুনি নিশ্চয় কৰিব চেক কৰিব পাৰিব। আৰু যদি আপুনি বিচাৰে আপোনাৰ এইখন শুধৰণিও কৰিব, তো এইটো ভিডিঅ'ৰ মাধ্যমত আপোনালোকে গম পাব কেনেকৈ আপোনালোকে নিজৰ ভোটাৰ আইডিখন ভেৰিফাই হৈছে নে নাই, আৰু শুধৰণি কৰিবলগীয়া আছে তেনেহ'লে শুধৰণি কৰিব পাৰিব। তো ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ইয়াৰ আগত আপোনালোকক এটা কথা জনাই দিওঁ, আপোনালোকে যিসকলে নিজৰ ভোটাৰ আইডিখন ভেৰিফাই কৰা নাই সেইসকলৰ লিষ্ট আপোনালোকৰ ওচৰৰ BLৰ ওচৰত নিশ্চয় আহি গৈছে চাগে। তো আপোনালোকে আপোনালোকৰ BLৰ ওচৰত গৈ আপোনাৰ লিষ্টটো আহিছে নেকি, ভেৰিফাই হৈছে নে নাই সেইটো কনফাৰ্ম কৰি ল'ব। আৰু যদি হৈ গৈছে তেনেহ'লে আপোনালোকে এই কামটো কৰিব নালাগে। আৰু যদি হোৱা নাই তেনেহ'লে কেনেকৈ আপোনালোকে চেক কৰিব, বিশেষকৈ যিসকলে ভোটাৰ্ছ হেল্পলাইন এপত কৰিছিলে সেইসকলক মই দেখুৱাই দি আছোঁ, সেইসকলে কেনেকৈ এতিয়া চেক কৰিব আৰু কেনেকৈ কাৰেকশ্যন বা ভেৰিফাই কৰিব দেখুৱাই আছোঁ। প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, আৰু ব্ৰাউজাৰটো অ'পেন কৰাৰ পাছত ছাৰ্চ বক্সত টাইপ কৰিব NBSP আৰু ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ পাছত যিটো দেখা পাব নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল, ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত NBSPৰ যিটো ৱেবছাইট আছে এইটো খোল খাব, আৰু অলপ লোডিং হৈ আছে এতিয়া। আৰু খোল খোৱাৰ পিছত ইয়াত চাওক আছে তলত লগইন ৰেজিষ্টাৰ। তো আপোনালোকে যিসকলে ভোটাৰ হেল্পলাইন এপত কৰিছিলে সেইসকলে নিশ্চয় ৰেজিষ্টাৰ কৰা নাই। তো আপোনালোকে ৰেজিষ্টাৰ কেনেকৈ কৰিব, ভিডিঅ' ডেছক্ৰিপশ্যনত বা আমাৰ চেনেলত ভিজিট কৰিলে এই ৰেজিষ্ট্ৰেশ্যন কৰাৰ ভিডিঅ' আপোনালোকে পাব, আৰু সেইটো চাই আপোনালোকে নিজে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। ইয়াৰ পিছত লগইনত ক্লিক কৰিব, আৰু ক্লিক কৰাৰ পাছত অলপ ৱেইট কৰিব। ক্লিক কৰাৰ পাছত ইয়াত চাওক আছে ইউজাৰ নেম আৰু পাছৱৰ্ড। তো আপোনালোকে যিটো পাছৱৰ্ড আৰু ইউজাৰ নেম ক্ৰিয়েট কৰিব সেইটো ইয়াত এণ্টাৰ কৰি ল'ব, ওপৰত ইউজাৰ নেম আৰু তলত পাছৱৰ্ড, আৰু কেপচা কোডটো ফিল কৰিব। ফিল কৰাৰ পিছত লগইনত ক্লিক কৰিব। মই মোৰ যিটো আছে মই এক্সাম্পলৰ কাৰণে দেখুৱাই দি আছোঁ, আপোনালোকে কেনেকৈ চেক কৰিব আপোনাৰ ভোটাৰ হেল্পলাইন এপত কৰাসকলে যিসকলৰ হেড অফ দ্য ফেমিলি যিজন সেইজনৰ হৈ গৈছে আৰু বাকীসকলৰ হোৱা নাই, বা হৈছে নে নাই আপোনালোকে কনফাৰ্ম কেনেকৈ কৰিব। মই ইয়াৰ কাৰণে মোৰ যিটো আছে ডিটেইলছ ইয়াত দি মই এণ্টাৰ কৰি আছোঁ। তো এতিয়া চাওক মই ডিটেইলছকেইটা এণ্টাৰ কৰিছোঁ আৰু লগইনত ক্লিক কৰি আছোঁ। তো লগইনত ক্লিক কৰাৰ লগে লগে পেজটো আপোনাৰ যিটো আছিলে এইটো অ'পেন হৈ গৈছে। এতিয়া আপোনালোকে কৰিব লাগিব ইলেক্টৰছ ভেৰিফিকেশ্যন প্ৰগ্ৰাম যিটো আছে ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত চাওক আহিছে ভেৰিফাই ছেল্ফ ডিটেইলছ, এই যিটো অপশ্যন দেখা পাইছে হালধীয়া যিটো, ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি যদি আগতে এইটো আপোনাৰ হেল্পলাইন এপত কৰিছিলে আৰু এতিয়া লগইন কৰিছে ৰেজিষ্টাৰ কৰিছে আপোনাৰ ভোটাৰ আইডি নাম্বাৰ দি পেলাই, তো ইয়াত এটা অপশ্যন দেখা পাইছে চাওক ভেৰিফিকেশ্যন এণ্ড অথেনিকেশ্যন ষ্টেটাছ, যিটো
ইয়াত আছে সাবমিটেড, তো আপোনাৰ ইয়াত দেখুৱাব নট সাবমিটেড, তাৰ মানে আপুনি বুজিব লাগিব আপোনাৰ এইটো ভেরিফাই হোৱা নাই। যদি হোৱা নাই আপোনালোকে কৰিব লাগিব ইয়াত একশন যেটো আছে ভিউ ডিটেইলস, আৰু আপোনাৰ থাকিব ইয়াত ভেরিফাই ডিটেইলস। যদি আপোনাৰ ইয়াত নট সাবমিটেড থাকে তেনেহলে আপোনাৰ একশনত থাকিব ভেরিফাই ডিটেইলস, আৰু ইয়াত সাবমিটেড কাৰণে দেখুৱাইছে ভিউ ডিটেইলস। তো মই ইয়াত ভিউ ডিটেইলসত ক্লিক কৰি আছোঁ, ক্লিক কৰাৰ লগে লগে চাওক ইয়াত মোৰ যিটো শুধৰণি কৰিবলগীয়া আছিল এইটো শুধৰণি হৈ গ'ল। তাৰ মানে মই এইটো এন বি এচ পি চাৰ্ভিচ পৰ্টেল কৰিছিলোঁ সেইকাৰণে এইটো হৈছে। ইয়াত ইয়াৰ পিছত আপোনালোকে আকৌ হোমত ক্লিক কৰিব, হোমত ক্লিক কৰাৰ লগে লগে এতিয়া আপুনি যে বেলেগ এজনৰ চাব, এতিয়া আপুনি ইলেক্টৰছ ভেৰিফিকেশ্যন প্ৰগ্ৰামত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত আছে ফেমিলি লিষ্টিং এণ্ড অথেণ্টিকেশ্যন, তো আপুনি প্ৰথমতে ফেমিলি লিষ্টিং কৰিব লাগিব সেইজনৰ। তো ইয়াত চাওক মই এটা নাম্বাৰ এড কৰি আছোঁ ফেমিলি লিষ্টিং, এই যিটো আছে এ পি আই চি নাম্বাৰ, যিটো আপোনাৰ ভোটাৰ আই ডি নাম্বাৰ, যিজনৰ ডাউট আছে আপোনাৰ এইটো হৈছে নে নাই। তো ইয়াত মই এক্সাম্পলৰ কাৰণে এটা ই পি আই চি নাম্বাৰ দি পেলাই মই এড কৰি আছোঁ, এড কৰাৰ পিছত মই দেখুৱাই দিম কেনেকৈ আপোনালোকে এইটো ভেৰিফাই কৰিব। তো এতিয়া মই দি আছোঁ এটা ভোটাৰ আই ডি নাম্বাৰ, এতিয়া মই এটা ই পি আই চি নাম্বাৰ এণ্টাৰ কৰিছোঁ আৰু ইয়াত এড টু ফেমিলি ইয়াত ক্লিক কৰি আছোঁ। ক্লিক কৰাৰ লগে লগে চাওক ইয়াত শ্ব' কৰিছে, তো ইয়াত আপোনাৰ হিচাপত আপুনি ইয়াত আপোনাৰ ৰিলেশ্যনটো লগাই দিব। মই জাষ্ট এক্সাম্পলৰ কাৰণে দেখুৱাই আছোঁ আপোনাৰ যিটো ৰিলেশ্যন হয় এইটো লগাই দিব, আৰু এড ষ্টেইং উইথ ইউটো আছে আৰু এড মেম্বাৰ ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত তো যদি আপোনাৰ বাকী আৰু আছে মানুহ তেনেহ'লে আৰু এজন এজনকৈ আপুনি সম্পূৰ্ণ মানুহখিনি আগতে ই পি আই চি নাম্বাৰৰ ঠাইত দি আপুনি এড ফেমিলি কৰি ল'ব ৰিলেশ্যন ৱাইজ। আৰু ইয়াৰ পিছত ইয়াত তলত আছে চাওক হেভ ইউ এডেড অল ফেমিলি মেম্বাৰ্ছ, আপোনাৰ যদি হৈ গৈছে ইয়েছ দিব, ইয়েছ দি পেলাই আপুনি ছাবমিটত ক্লিক কৰি দিব। তো এতিয়া হৈ গ'ল আপোনাৰ ফেমিলি মেম্বাৰ্ছ এইটো এড হৈ গ'ল সম্পূৰ্ণ। মই এক্সাম্পলৰ কাৰণে দুটা এড কৰি দেখুৱাই আছোঁ, ইয়াৰ পিছত আকৌ হোমত ক্লিক কৰিব আৰু ইয়াত আছে ইলেক্টৰছ ভেৰিফিকেশ্যন প্ৰগ্ৰাম আকৌ ক্লিক কৰিব। ইয়াৰ পিছত আছে চাওক ফেমিলি লিষ্টিং আৰু অথেণ্টিকেশ্যন যিটো আছে ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰতো হৈ গ'ল ভেৰিফাই, তো এতিয়া আপোনাৰ ফেমিলিৰ বাকী আছে সেইকাৰণে ফেমিলি ভেৰিফিকেশ্যন যিটো অপশ্যন আছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত চাওক দেখুৱাইছে নট ছাবমিটেড, যিটো আছে ভেৰিফিকেশ্যন এণ্ড অথেণ্টিকেশ্যন ষ্টেটাছ, ইয়াত তলৰটোত আছে নট ছাবমিটেড, তাৰ মানে ছাবমিট হোৱা নাই। আৰু আগতে যে কৈছিলোঁ একশ্যনত দেখুৱাব ভেৰিফাই ডিটেইলছ, তো এইজনৰ একচুৱেলি ভেৰিফাই হোৱা নাই সেইকাৰণে ইয়াত দেখুৱাইছে ভেৰিফাই ডিটেইলছ, তাৰ মানে ভেৰিফাই কৰিব লাগিব। তো ভেৰিফাই ডিটেইলছত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পাছত আপুনি ডিটেইলছ কেইটা এবাৰ চাব, যদি আপোনাৰ শুধৰণি কৰিবলগীয়া আছে শুধৰণি কৰিব। আৰু ইয়াত আছে ইনফৰমেশ্যন ডিছপ্লেড এবভ নিডছ কাৰেকশ্যন, তলৰটোত ক্লিক কৰিব। আৰু যদি শুধৰণি কৰিবলগীয়া নাই একো তেনেহ'লে ওপৰৰ যিটো অপশ্যন আছে ইনফৰমেশ্যন ডিছপ্লেড এবভ ইজ কাৰেক্ট, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত টাইপ অফ ডকুমেণ্ট, আপুনি কোনটো ডকুমেণ্ট দিব লগতে সেইটো ছিলেক্ট কৰিব। ইয়াৰ পিছত ডকুমেণ্ট নাম্বাৰটো দিব আৰু চুজ ফাইলৰ পৰা আপোনালোকে এইটো ক্লিক কৰি আপোনাৰ যিটো ফাইল আছে সেইটো আপলোড কৰি ল'ব। আপলোড কৰাৰ পাছত ছাবমিট কৰি দিব। এতিয়া চাওক মই মোৰ ডিটেইলছকেইটা এতিয়া এণ্টাৰ কৰিছোঁ আৰু আপলোডো কৰিছোঁ ফাইল চুজ কৰি পেলাই, আৰু ছাবমিটত ক্লিক কৰি আছোঁ। ছাবমিটত ক্লিক কৰাৰ লগে লগে দেখুৱাইছে ছাকচেছ, থেংকছ, থেংক ইউ ফৰ ছাবমিটিং ইয়ৰ ডিটেইলছ। তো এতিয়া আপোনালোকে আকৌ হোমত ক্লিক কৰিব, হোমত ক্লিক কৰাৰ পাছত ইলেক্টৰছ ভেৰিফিকেশ্যন প্ৰগ্ৰামত যাব। যোৱাৰ পিছত আপোনালোকে যিহেতু ভেৰিফাই কৰিব এইটো আপোনাৰ দুজনৰ যে দুয়োটা এণ্টাৰ কৰিছিলে ভোটাৰ আই ডি নাম্বাৰ সেইকেইটা হৈছে নে নাই আপোনালোকে ভেৰিফাই কৰিব। সেইকাৰণে ইয়াত আছে ফেমিলি লিষ্টিং এণ্ড অথেণ্টিকেশ্যন যিটো, ইয়াত আকৌ ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আকৌ ফেমিলি লিষ্টিং, চৰি, ইয়াত ফেমিলি ভেৰিফিকেশ্যন আছে যিটো, ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত চাওক আছে ভেৰিফিকেশ্যন এণ্ড অথেণ্টিকেশ্যন ষ্টেটাছ যিটো আছে ছাবমিটেড ওপৰৰটো, আৰু তলৰ যিটো এড কৰা হৈছিল ইয়াত ছাবমিটেড। তো আপোনাৰ যদি পাঁচজন, ছয়জন বা সাতজনো থাকে তেনেহ'লে আপোনালোকে সকলোকে প্ৰথমতে আপোনালোকে এড কৰি ল'ব, আৰু এড কৰাৰ পাছত আপোনালোকে ভিউ ভেৰিফাই ডিটেইলছত ক্লিক কৰি এজন এজনকৈ আপোনালোকে
ভেরিফাই করে লব। ভেরিফাই করার পাছত আকো আহি হোমত আহি চেক করিব পারিব এনেকুয়া। যদি আপনার সাবমিটেড দেখুয়া তেনেহলে নিশ্চয় ভাবিব আপনার এটু হয়ে গেল সাবমিট করা বা ভেরিফাই হয়ে গেল। তো আজির ভিডিওটা আসলে ইমানেই। যদি ভিডিওটা ভাল লাগে বেলেগর লগত শেয়ার করিব।